এই কি হেল্প করিব লাগিব না আগলে এই কি বয়ফ্রেন্ডে এটা বেকআপ দিলে নাকি এটা কি বয়ফ্রেন্ড লাগিব নাকি মই ভিডিও অন হয়ে আছে তাক কবা নাকি বয়ফ্রেন্ড লাগিব নাকি কিবা মানে লাগে বয়ফ্রেন্ড লাগে মানে আগে ঠিক তরফ আমি এটা গৈ আছো এতিয়া চারিআলি পাইছো ইয়াতে বশিষ্ঠ চারিআলি বশিষ্ঠ চারিআলি পৰা এতিয়া আমি যাম লখৰা আপোনালোকে ৰাইট ভিডিওটো চাই থাকিব এক্সেক্টলি আপোনালোকে চাই থাকিলে এভ্ৰিথিং আপোনালোকে অল ডিটেইলছ আপোনালোকে বুজিব পাৰিব ইয়াতে এভ্ৰিথিং কি কি হয় কি নহয় অলৰেডি আপুনি বুজিব পাৰিব ইয়াতে এনেকুৱা কি হয় আমি এটা আহি আছো হেৰিৰ পৰা লখৰাত গৈ আছো ইয়াতে বশিষ্ঠ চাৰিআলি চাৰিআলিৰ পৰা ইয়াতে গৈ আছো ৰাস্তা একচুৱেলি পূৰা ছাৰ্ভিচ হৈ গৈছে ইয়াতে আপোনালোকে দেখিছোঁ ইয়াতে ৰাস্তা একচুৱেলি ছাৰ্ভিচৰ কাৰণে ইয়াতে বহুত ট্ৰাফিক হয় আজিকালি ইয়াত ট্ৰাফিক হোৱাৰ বিনিময়ত ৰাস্তাটো একচুৱেলি ভাল কৰি আছে আমাৰ অসম চৰকাৰে যি গতিকে ৰাস্তাটো উন্নত হ'ব বুলি অকণমান আশা আছে মানে ৰাস্তাটো হ'ব আৰু মানে আৰু যেনেকৈ মানে কাম চলি আছে আৰু হ'ব বুলি বহুত আশা আছে মানে আৰু আগলৈ ব'ল আপোনালোকক ৰাস্তাটো দেখুৱাম ঠিক আছে আপোনালোকে ৰাস্তাটো দেখিব পাৰিব ৰাস্তাটো কিমানখিনি ডেভেলপ হৈছে আৰু কিমানখিনি চাব পাৰিব আপোনালোকে নিশ্চয় আপোনালোকে চাব পাৰিব ৰাস্তাৰ পৰা ধুনীয়া হৈছে আগৰ দিশে আৰু ইফালে জালুকবাৰী সেইটো ছাইডৰ পৰা অলৰেডি বহুত ভিডিঅ' বনাইছিলোঁ একজেক্টলি মই নতুন ইউটিউব চেনেল এইটো মোৰ নতুন ইউটিউব চেনেলত আপুনি আহিছোঁ যদি আপুনি এবাৰ ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি দিলে মই নতুন ভিডিঅ' বনাবৰ কাৰণে এক্টিভেট হৈ যাম আপোনালোকে ঠিক আছে আপোনালোকে মই এক্টিভেট কৰি দিয়ক আপোনালোকে ভিডিঅ' বনাবৰ কাৰণে আপোনালোকক বল আপোনালোকৰ ৰাস্তাটো এইবিলাক জংঘল আগতে বহুত এইটো ছাইডত বহুত পাৰত হেৰি আছিলে গছ আছিলে গছবোৰ কাটি দিলে গছবোৰ কাটি দি এতিয়া গছবোৰ নাইকিয়া হৈ থাকিলে গছবোৰ নাই এতিয়া গছবোৰ নোহোৱা বিনিময়ত এতিয়া একচুৱেলি দিনত বেছি গৰম হয় গৰম হোৱাৰ হেৰিত আৰু মানে ইয়াতে বহুত হেৰি হয় এতিয়া কমচে কম আজি মৌচুমটো বহুত ধুনীয়া মৌচুম হয় ভাল হয় আজি আপোনালোকে দেখিছে ৰাস্তা আগৰ দি কি বনাইছে একজেক্টলি বহুত ধুনীয়া ৰাস্তা বনাইছে কি কৰি আছ কিনো হাঁহি আছ যে কাৰোবাক কাৰ কাৰণে ৰখি আছ বয়ফ্ৰেণ্ডে কি এৰি থৈ গ'ল নেকি এতিয়া অকলে আছ ইয়াতে গাড়ী পোৱা নাই নেকি হয় নেকি ক'ত ক'ত হেৰি কৰিব লাগে আৰু ঘৰত যাবা নেকি আচ্ছা লিফ্টত গাড়ী হেৰি কৰিছিলা লিফ্টত গাড়ী কোনো ৰখা নাই নেকি আচ্ছা কিহৰ কাৰণে মানে ইয়াত এৰি থৈ গ'ল আচ্ছা কাজিয়া হৈছিলে কাজিয়া হোৱাৰ কাৰণে মানে এৰি থৈ গ'ল নেকি অ মানে এতিয়া কি কৰিব লাগিব লিফ্ট কেনেকুৱা কি কৰিব লাগিব মানে উঠি বাইকত যাব নেকি হেল্প কৰিব লাগিব মানে কেনেকুৱা হেল্প কৰিব লাগিব মই এতিয়া কৰিলে হৈ যাব আৰু এতিয়া ধৰ ঘৰত কোন কোন আছে কি নাম হয় লক্ষ্মী কুমাৰী হয় ন আচ্ছা ঠিক আছে বাৰু মই হেৰি কৰিম বাৰু হেল্প কৰিম বাৰু একো নাই এতিয়াও এইবিলাক এইটো ৰাস্তাততো আৰু গাড়ী আহি আছিলে আৰু গাড়ীৰ পৰাতো হেৰি কৰিব পাৰিলে হয় কিহৰ কাৰণে ৰখাব পৰা নাই আগৰ গাড়ীবিলাক গাড়ী কি হেল্প কৰিব লাগিব না আগলৈ হেৰি কি বয়ফ্ৰেণ্ডে এতিয়া বেকআপ দিলে নেকি এতিয়া কি বয়ফ্ৰেণ্ড লাগিব নেকি মই ভিডিঅ' অন হৈ আছে তাক কবা নেকি বয়ফ্ৰেণ্ড লাগিব নেকি কিবা মানে লাগে বয়ফ্ৰেণ্ড লাগে
মানে বয়ফ্রেন্ড লাগিলে ইয়াতে কই দিয়ক, বয়ফ্রেন্ডে মোৰ ভিডিও চাই আছে যদি মানে এটা বয়ফ্রেন্ড লাগে বুলি কই দিয়ক এবাৰ। কিয় লাগে নে বয়ফ্রেন্ড নে কি? অ লাগে লাগে লাগে, ভাল বয়ফ্রেন্ড এজন লাগে নে? অ ভাল আগৰ বয়ফ্রেন্ড যেতিয়া বেকআপ দি দিলা নেকি আজি পৰা এই হৈ গ'ল? অ কান্দিছনে, দুখ কৰিছনে, হাঁহিছ, ভাল লাগিছে নে নে কিনুকা? নহয় বেয়া লাগিছে, কিয় ভাল লাগিব? মনটো বেয়া লাগিছে নেকি? মনটো বেয়া লাগিছে। আচ্ছা মন বেয়া লাগিছে, মন কান্দিছ নেকি? উঠিলো অবশ্যে।